আজি আমি আলোচনা কৰিম সেউজগৃহ প্ৰভাৱৰ সম্পৰ্কে, গ্ৰীণ হাউচ এফেক্ট বুলি যাক কোৱা হয়। পৰিৱেশ বিজ্ঞানৰ কাৰণে ই এটা অতি গুৰুত্বপূৰ্ণ বিষয়। ইয়াতে কি আছে লিখা আছে গোটেই কথাখিনি মই অকণমান পঢ়িও দিছোঁ, লগে লগে দৰকাৰী কথাবোৰ বুজাইও দিছোঁ। যে সেউজগৃহৰ প্ৰভাৱ বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধিৰ বাবে হোৱা এক পৰিঘটনা। আচলতে গ্ৰীণ হাউচ এফেক্ট বুলি ক'লে বা সেউজগৃহৰ প্ৰভাৱ বুলি যিটো কোৱা যায়, সেই গোটেই কথাটো বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধিৰ লগত জড়িত হোৱা এটা পৰিঘটনা। উদ্ভিদৰ ধ্বংস ক্ষমতা ও বিভিন্ন গাড়ী মটৰ কল কাৰখানাৰ পৰা নিৰ্গত হোৱা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বায়ুমণ্ডলত বৃদ্ধি হৈছে, যাৰ ফলত এই কাৰ্বন ডাই অক্সাইড পৃথিৱীৰ উপৰিভাগত এক আৱৰণৰ তৰপে আগুৰি আছে। এতিয়া কথাটো কি কৈছে যে উদ্ভিদবিলাক যে ধ্বংস হৈ গৈছে, মানে উদ্ভিদৰ ধ্বংস ক্ষমতাটো আৰু বিভিন্ন গাড়ী মটৰৰ পৰা যিবোৰ কাৰ্বন ডাই মানে অক্সাইড নিৰ্গত হৈছে কল কাৰখানা গাড়ী মটৰ এইখিনিৰ পৰা কাৰ্বন ডাই অক্সাইড ওলাই গৈছে আৰু উদ্ভিদখিনিও যিখিনি ধ্বংস হৈ গৈছে, এই গোটেইবোৰ ক্ৰিয়াৰ ফলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণটো বায়ুমণ্ডলত বৃদ্ধি হৈছে। আৰু কাৰ্বন ডাই অক্সাইড বৃদ্ধি হৈ যোৱাৰ ফলত কি ঘটিছে যে পৃথিৱীৰ উপৰিভাগত এক আৱৰণতাৰ মানে তৰপ এটা সৃষ্টি হৈছে আৰু সেই তৰপটো আগুৰি আছে। সূৰ্যৰ তাপ এই কাৰ্বন ডাই অক্সাইডৰ আৱৰণ ভেদ কৰি পৃথিৱীত পৰাৰ পিছত পৃথিৱীয়ে এৰি দিয়া তাপখিনি কাৰ্বন ডাই অক্সাইডৰ আৱৰণৰ বাবে পুনৰ বায়ুমণ্ডললৈ যাব নোৱাৰে। এতিয়া মূল কথাটো হ'ল যে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড যে বৃদ্ধি পালে, বৃদ্ধি পোৱাৰ ফলত এটা আৱৰণৰ সৃষ্টি হ'ল আৰু এই আৱৰণটোৱে মানে কি কৰিলে যে সূৰ্যৰ যিখিনি তাপ আহিছে সেই তাপটো এই কাৰ্বন ডাই অক্সাইডৰ তৰপটো যেতিয়া ভেদ কৰি পেলাই পৃথিৱীলৈ আহে, পৃথিৱীলৈ অহাৰ পিছত আকৌ উভতি পেলাই সেইখিনি মানে বায়ুমণ্ডললৈ ঘূৰি যাব নোৱাৰে। এটা এটা ছাতিৰ দৰে মানে কাৰ্বন ডাই অক্সাইডৰ এটা তৰপ এটাই আৱৰি ৰাখিছে, যাৰ ফলত পৃথিৱীৰ উষ্ণতা বৃদ্ধি পাইছে, বৃদ্ধি হৈছে আৰু এই পৰিঘটনাকে সেউজগৃহ পৰিণতি বুলি কোৱা হয়। এতিয়া মূল কথাটো কি বুজিলে আপোনালোকে, যে সেউজগৃহৰ প্ৰভাৱ মানে যে বায়ুমণ্ডলত যে উষ্ণতা বৃদ্ধি হৈছে, কাৰ্বন ডাই অক্সাইড গেছৰ যে তৰপ এটা সৃষ্টি হৈছে আৰু এই তৰপটোৰ বাবে সূৰ্যৰ তাপখিনি আহি পেলাই পৃথিৱীত পৰিছে আৰু সেই মানে তাপখিনি পুনৰ উভতি পেলাই বায়ুমণ্ডললৈ মানে গুচি যাব পৰা নাই। কাৰণটো কি? এই কাৰ্বন ডাই অক্সাইডৰ যিটো আৱৰণ, সেই আৱৰণটোৰ বাবে। গতিকে এই এনেধৰণে আৱৰি ৰখাৰ কাৰণে কাৰ্বন ডাই অক্সাইডৰ সেইটো এটা কভাৰ এটা হৈ থকাৰ দৰে মানে যিটো আৱৰণ আছে সেই আৱৰণটোৰ বাবে বায়ুমণ্ডলৰ আমাৰ পৃথিৱী পৃষ্ঠৰ বাবে কি হৈছে, উত্তাপটো যথেষ্ট বৃদ্ধি পাই গৈছে। নেক্সট লাইন যে অৰ্থাৎ কাৰ্বন ডাই অক্সাইড গেছ সূৰ্যৰ পৰা অহা পোহৰৰ তৰংগৰ বাবে স্বচ্ছ, কিন্তু মাটিৰ পৰা এৰি দিয়া অৱহেলিত তাপৰ তৰংগৰ তাপ শোষণ কৰি লয় বাবে উত্তপ্ত হৈ উঠে, ফলত ই তাপ মহাকাশলৈ ওলাই যাব নোৱাৰাৰ বাবে বায়ুমণ্ডল উত্তপ্ত হৈ পৰে। এতিয়া ইয়াৰ পিছত দৰকাৰী কথাকেইটা চাওঁ যে গ্ৰীণ হাউচ এফেক্টত কাৰ্বন ডাই অক্সাইড গেছে উষ্ণতাৰ তাৰতম্যৰ ক্ষেত্ৰত শতকৰা 55%, ক্লোৰোফ্লোৰোকাৰ্বনে শতকৰা 25% আৰু মিথেনে শতকৰা 15%, নাইট্ৰাছ অক্সাইডে শতকৰা 5% প্ৰভাৱ পেলায়। এতিয়া গ্ৰীণ হাউচ এফেক্ট বুলি কওঁতে কোনটো গেছে কিমান প্ৰভাৱ পেলায় এই কথাটো জানিব লাগিব, ইয়াৰ ওপৰতে বিভিন্ন প্ৰশ্ন হ'ব পাৰে। গ্ৰীণ হাউচ এফেক্টত 55% মানে 100%, কোনে অৰিহণা যোগাইছে? কাৰ্বন ডাই অক্সাইড গেছে। কিন্তু অকল কাৰ্বন ডাই অক্সাইড গেছেই নহয়, CFC বা ক্লোৰোফ্লোৰোকাৰ্বনেও কিন্তু 25% অৰিহণা যোগাইছে এই গ্ৰীণ হাউচ এফেক্টত, আৰু মিথেন গেছে শতকৰা 15% অৰিহণা যোগাইছে আৰু নাইট্ৰাছ অক্সাইডে শতকৰা 5% প্ৰভাৱ পেলাইছে। এইটো বৰ ইম্পৰ্টেণ্ট পইণ্ট, 55+25+15+5, বুজি পাইছে? এতিয়া এই 100%ৰ কোনে কিমান প্ৰভাৱ পেলাইছে ইয়াতে গোটেই কথাটো দি থোৱা আছে। অজন গেছৰ প্ৰভাৱ কিমান এতিয়ালৈকে ঠাৱৰ কৰিব পৰা নাই, অজন গেছৰ এটা প্ৰভাৱ আছে কিন্তু তাৰ পাৰ্চেণ্টেজটো এতিয়ালৈকে ঠাৱৰ কৰিব পৰা নাই বুলি কৈছে। সূৰ্যৰ পৰা বিকিৰিত হোৱা সৌৰ শক্তি বায়ুমণ্ডলত প্ৰৱেশ কৰোঁতে শতকৰা 26% মেঘ আৰু অন্যান্য পদাৰ্থ কণিকাৰ পৰা প্ৰতিফলিত হৈ সৌৰ জগতলৈ ঘূৰি যায়। এইটো বৰ ইম্পৰ্টেণ্ট কথা যে সূৰ্যৰ পৰা যিখিনি সৌৰ শক্তি বিকিৰিত হৈ বায়ুমণ্ডলত প্ৰৱেশ কৰে আৰু তাৰে 26% মানে কি হয়
মেঘ আৰু অন্যান্য কণিকাৰ পৰা প্ৰতিফলিত হৈ সৌৰজগতলৈ ঘূৰি যায়। কিন্তু সৌৰজগতৰ পৰা যিমানবিলাক বিকিৰিত সূৰ্যৰ পৰা আহে, কিন্তু গোটেইখিনি আহি আমাৰ ইয়াত পোনে পোনে নাপায়হি। তাৰে 26% মানে উভতি যায় মেঘত বা অন্যান্য পদাৰ্থবিলাকত প্ৰতিফলিত হৈ পেলায়, বুজিছে? এতিয়া বায়ুমণ্ডলত থকা মেঘ, জলীয় ভাৱ আৰু ক্ষুদ্ৰ পদাৰ্থ কণিকাই শতকৰা 19% শুহি লয়, 26% উভতি গ'ল, আৰু 19% কি হয়, বায়ুমণ্ডলত থকা যিবোৰ মেঘ আৰু জলীয় ভাৱ বা ক্ষুদ্ৰ কণিকা আছে সেইখিনি কি হয়, 19% শুহি লয়। শতকৰা 4% ভূপৃষ্ঠৰ পৰা প্ৰতিফলিত হৈ সৌৰজগতলৈ ঘূৰি যায়। ভূপৃষ্ঠত কিছুমান আকৌ পৰে, যদিও আকৌ কি কৈছে 4% মানে আকৌ সৌৰজগতলৈ উভতি যায়। বাকী প্ৰায় শতকৰা 51%, এতিয়া থাকিলেগৈ কিমান, এইখিনি উভতি গ'ল শুহি ল'লে, 26% সিফালে গ'ল, 19% শুহি ল'লে, আকৌ 4% কি কৰিলে, ভূপৃষ্ঠৰ পৰা আকৌ উভতি গ'ল, এই 26, 19 আৰু 4%। তাৰপিছত বাকী থাকিলে 51%। এই 51%ে কি কৰে, যে পৃথিৱীখন উষ্ম কৰাত মানে গৰম কৰাত, কুমেৰু মহাদেশৰ বৰফ বলোৱাত, সাগৰ মহাসাগৰৰ পানী বাষ্পীভৱনত আৰু উদ্ভিদৰ সালোকসংশ্লেষণ প্ৰক্ৰিয়াত খৰচ হয়। খুব জানিবলগীয়া কথা এইটো, যে সূৰ্যৰ পৰা অহা পোহৰৰ মানে বাকীখিনি শোষণ কৰিলে উভতি গ'ল, এইখিনি কৰি কৰি মাত্ৰ 51% থাকিলেগে, 51% থাকিল, আৰু সেই 51%ৰ ক'ত ক'ত খৰচ হয়, এটা হ'ল পৃথিৱীখন গৰম কৰাত খৰচ হ'ল, 1 নম্বৰত। 2 নম্বৰত খৰচ হ'ল যে কুমেৰু মহাদেশত ইমানেই বৰফ আছে, সেই বৰফখিনি গলোৱাটো সেইখিনি খৰচ হয়, আৰু সাগৰ মহাসাগৰৰ পানীখিনি বাষ্পীভৱন হোৱাত খৰচ হয়, আৰু উদ্ভিদৰ সালোকসংশ্লেষণ প্ৰক্ৰিয়াত খৰচ হয়, বুজি পাইছে? সূৰ্যৰ পৰা বিকিৰিত হোৱা অতি বেঙুনী ৰশ্মি, যিটো আল্ট্ৰা ভায়লেট ৰে কয়, সেই সূৰ্যৰ পৰা অহা যিটো UV ৰে, সেইখিনি সেই ৰশ্মি সেউজ গৃহত থকা গেছসমূহে শুহি লৈ পৃথিৱীৰ উষ্ণতা নিয়ন্ত্ৰণ কৰি আছে। এই যে পৃথিৱীৰ মানে কি হয়, সেউজ গৃহত যিবোৰ গেছ আছে, মানে যিবোৰ গেছৰ কাৰণে পৃথিৱীৰ বায়ুমণ্ডলৰ উষ্ণতাটো বৃদ্ধি পায়, কি গেছ গম পালে, কাৰ্বন ডাইঅক্সাইড, ক্লৰফ্লোৰকাৰ্বন, মিথেন, নাইট্ৰাছ অক্সাইড, এইবিলাকেই নহয় জানো, এইবিলাকেই হ'ল গ্ৰীণ হাউচ গেছ। কি ক'লোঁ, কাৰ্বন ডাইঅক্সাইড, ক্লৰফ্লোৰকাৰ্বন, মিথেন, নাইট্ৰাছ অক্সাইড, কোনে কিমান প্ৰভাৱ পেলায় মই কৈছিলোঁৱেই, গতিকে এইখিনি হ'ল গ্ৰীণ হাউচ গেছ। আৰু এই গ্ৰীণ হাউচ গেছখিনিয়ে কি কৰে, সূৰ্যৰ পৰা বিকিৰিত হোৱা অতি বেঙুনী যিবোৰ ৰশ্মি, সেই ৰশ্মিবিলাক শুহি লয়, শুহি পেলাই কি কয়, পৃথিৱীৰ উষ্ণতাটো মানে এটা নিয়ন্ত্ৰণ কৰে, মানে কমে কমে গৰম হৈ গৈছে আৰু। সাধাৰণতে সেইটো হ'ল নিয়ম, কিন্তু বৰ্তমান ঔদ্যোগিক ক্ষেত্ৰত ব্যৱহাৰ কৰা ৰাসায়নিক দ্ৰব্য আৰু কৃষি ক্ষেত্ৰত প্ৰয়োগ কৰা ৰাসায়নিক সাৰ আদিৰ ফলত পৃথিৱীৰ বায়ুমণ্ডলত থকা কাৰ্বন ডাইঅক্সাইড গেছৰ পৰিমাণ প্ৰায় শতকৰা 25% বৃদ্ধি পাইছে। যদি বৃদ্ধি নেপালেহেঁতেন এইখিনি এনেদৰে চলি থাকিলেহেঁতেন, মানে কিছুমান খৰচ হ'লহেঁতেন, কিছুমান উভতি গ'লহেঁতেন সৌৰ শক্তি, আৰু কাৰ্বন ডাইঅক্সাইড যদি জোখত থাকে ইমান এটা দিগদাৰ নকৰে, মানে সেইখিনি আমাৰ সালোকসংশ্লেষণত ব্যৱহাৰ হ'ব, বুজি পাইছে? গছ গছনিফালে কমি গৈছে। এতিয়া কথা হ'ল যে আগতকৈ কাৰ্বন ডাইঅক্সাইড গেছৰ পৰিমাণ 25% বৃদ্ধি পাইছে, আগতে যিমান আছিলে তাতকৈ 25, 4/4 মানে বৃদ্ধি পাইছে, আগতে যিমান আছিলে তাৰ 4/4 বৃদ্ধি পালে, 25% বুলি কওঁতে আমি 125 বাঢ়িছে, মানে 100, আগতে যদি 100 আছিলে এতিয়া 125 হৈছে, কথাটো সেইটো। তেনেদৰে ক্লৰফ্লোৰকাৰ্বন, মিথেন, নাইট্ৰাছ অক্সাইড আদি গেছৰ পৰিমাণো বৃদ্ধি হৈছে, ফলস্বৰূপে সেউজ গৃহ প্ৰভাৱত বিসংগতিয়ে দেখা দিছে। এই যে ক্লৰফ্লোৰকাৰ্বন, এই মিথেন গেছ, তাৰপিছত নাইট্ৰাছ গেছ, কাৰ্বন ডাইঅক্সাইড, এইকেইটাই হ'ল আচল জগৰীয়া এই গ্ৰীণ হাউচ এফেক্টৰ কাৰণে। সেউজ গৃহ গেছ এইকেইটাই, কাৰ্বন ডাইঅক্সাইড, ক্লৰফ্লোৰকাৰ্বন যাক CFC কয়, আৰু মিথেন, নাইট্ৰাছ অক্সাইড, এইবিলাক মানে কমে কমে বাঢ়ি বাঢ়ি গুচি গৈছে, গুচি যোৱাৰ কাৰণে এই সেউজ গৃহৰ প্ৰভাৱত এটা বিসংগতি সৃষ্টি হৈছে, আৰু সেউজ গৃহ গেছৰ পৰিমাণ বৃদ্ধি হোৱাৰ আশংকাও দেখা গৈছে, আৰু ইতিমধ্যে বায়ুমণ্ডলৰ গড় উষ্ণতা বৃদ্ধি হৈছে, আৰু এনেদৰে উষ্ণতা বৃদ্ধি হৈ থাকিলে অহা 50 বছৰৰ ভিতৰত কিন্তু বায়ুমণ্ডলৰ গড় উষ্ণতা 1-4 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে।
আৰু মানে উত্তপ্ত হৈ হৈ গৈয়ে থাকিব আমাৰ বায়ুমণ্ডল। বায়ুমণ্ডলৰ এনে উষ্ণতা বৃদ্ধিক ভূউষ্মীকৰণ গ্লোবেল ৱাৰ্মিং, ভূউষ্মীকৰণ বা গ্লোবেল ৱাৰ্মিং বা গোলকীয় উষ্ণতা বুলি উষ্ণতা বৃদ্ধি বুলি কোৱা হয়। এই গোটেই যে বায়ুখিনি কমে কমে গৰম হৈ হৈ গৈ আছে কমে কমে, সেইখিনি হ'ল মানে গোলকীয় উষ্ণতা বৃদ্ধি বা গ্লোবেল ৱাৰ্মিং। গোলকীয় উষ্ণতাই পৰিস্থিতিতন্ত্ৰ অসন্তুলিত কৰি, অসন্তুলিত কৰা মানে মানে এইটো ইম্বেলেঞ্চ কৰা, মানে যিটো সমতা ৰক্ষা কৰিব লাগে সেই সমতাটো নাইকিয়া কৰা, ভাৰসাম্যহীন কৰা, যিটো জোখত থাকিব লাগে সেইটো নথকাটো মানে অসন্তুলিত কৰি তুলিব। সেউজগৃহ প্ৰক্ৰিয়াৰ পৰিৱৰ্তনৰ ফলত কুমেৰু মহাদেশৰ বৰফ গলি পৃথিৱীৰ বতৰৰ আমূল পৰিৱৰ্তন ঘটাব। কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি হোৱাৰ ফলত পৰিস্থিতিতন্ত্ৰত সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব। এতিয়া আপোনালোকে গম পালে যে সেউজগৃহ প্ৰভাৱটো কি আৰু সেউজগৃহ গেছবোৰ কি, আৰু সেউজগৃহ প্ৰভাৱৰ ফলত এই যে গ্লোবেল ৱাৰ্মিং হৈছে এইখিনিৰ ফলত কি কি হ'ব পাৰে, যে মেৰু মহাদেশৰ বৰফখিনি গলিব, গলি গলি পৃথিৱীত কি হ'ব, পানীৰ পৰিমাণ বৃদ্ধি পাই পাই গৈ থাকিব, আৰু নানা ধৰণৰ গোটেই যিটো পৰিস্থিতি তন্ত্ৰ, গোটেই তন্ত্ৰটোতে এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব। আজিৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকে সেউজগৃহ প্ৰভাৱ কি, সেউজগৃহ গেছখিনিৰ কি কি ইয়াতে কাৰ কিমান অৰিহণা আছে, কি কি গেছে পৃথিৱীৰ তাপ বৃদ্ধি কৰিছে, আৰু কেনেকৈ কাৰ্বন ডাই অক্সাইড গেছৰ এটা তৰপ সৃষ্টি হোৱাৰ ফলত যে আমাৰ বায়ুমণ্ডলৰ উষ্ণতাটো বৃদ্ধি পাই গৈছে, এই গোটেই কথাখিনি নিশ্চয় বুজিব পাৰিলে। আৰু গোটেই আপোনালোকৰ কথাখিনি ভালদৰে যদি বুজি পায়, কনচেপ্ট যদি ক্লিয়াৰ হয়, তেতিয়া ইয়াৰ ওপৰত হ'ব পৰা বিভিন্ন প্ৰশ্নৰ উত্তৰ আপোনালোকে সহজে দিব পাৰিব। আৰু পৰিৱেশ বিজ্ঞানৰ লগত জড়িত বিভিন্ন কথাখিনি মই এনেধৰণে কনচেপ্ট ক্লিয়াৰ কৰি আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ইচ্ছা কৰে, ইচ্ছুক, তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জৰুৰ লিখিব আপোনালোকে পৰিৱেশ বিজ্ঞানৰ কোনটো কথা বেছিকৈ জানিব বিচাৰে। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ। এনেধৰণৰ ভিডিঅ' পাবলৈ ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আসাম। আৰু আপোনালোকক এটা কথা আগৰ ভিডিঅ'টো কৈছিলোঁ যে কুমাৰ বসন্ত এক্স ৱাই জেড নামৰ যিটো মোৰ দ্বিতীয়টো চেনেল আছে তাতো মই টেটৰ ভিডিঅ' দিবলৈ সিদ্ধান্ত কৰিছোঁ। অৱশ্যে বহুতে কৈছে যে দিয়া নাই, কিন্তু মই আজিৰ পৰা আৰম্ভ কৰিম। গতিকে আপোনালোকে জোল চেনেলটো ছাবস্ক্ৰাইব কৰিব, কুমাৰ বসন্ত এক্স ৱাই জেড। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো তাৰ লিংক মই দি থৈছোঁ। আৰু আগৰ ভিডিঅ'খিনি যদি আপুনি পোৱা নাই, তেতিয়াহ'লে এটা কাম কৰিব, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গোটেই আগৰ ভিডিঅ'বিলাকৰ লিংক মই দি থৈছোঁ। যদি আপুনি ডেছক্ৰিপশ্যনটো চাব জনা নাই, অকণমান জনা এজনৰ সহায় ল'ব, আপুনি ডেছক্ৰিপশ্যনত থকা সেই লিংকটো ব্যৱহাৰ কৰি আগৰ ভিডিঅ'সমূহ একাধিক্ৰমে চাব। আপুনি যাতে পৰীক্ষাত সফল হয় তাৰ কাৰণে কুমাৰ বসন্ত আসাম ইউটিউব চেনেলৰ লগতে কুমাৰ বসন্ত এক্স ৱাই জেডৰ ফালৰ পৰা ধাৰাবাহিক প্ৰচেষ্টা থাকিব। আপুনি সাজু হওক যাতে 1,00,000 চাকৰিৰ ভিতৰত আপুনিও এটা ল'ব পাৰে। ধন্যবাদ। জয় অসম।